Borola Kai, co-powered by Whisk Farmer Top Gold Biscuitot, Cheezor Asol Huad. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি গন বাউলি নেসলে মাইলো গ্রো উইথ স্পোর্টস আৰু জুনিয়র হরলিক্স ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স আমি থানাত গৈ কি বুলি কম না না তাত গৈ একো কব নালাগে মাত্ৰ মানুহকেইটা হাজিৰ হলে হল অভাৰ ফোন মই এডিশ্যনেল এছ পি হতে কোৱামে এটা আপোনালোক যাওক যাওক এডিশ্যনেল এছ পি কোন এডিশ্যনেল এছ পি হে এডিশ্যনেল এছ পি ধমকি দিবলৈ আহিছে এই উত্তেজিত নহ'ব ছাৰ আপোনাৰ বিপি হাই হৈ যাব ও দাদা কোৱা জয়াই বোধে চদাক মাৰবেগ গেলি মানুহ লগতো শুচানা কোৰ কি কয় হে বৌ মই কৈছো বুধেদাক মাৰিবা মানুহ পথ কথাটো মিছা কথা কিন্তু বুধেদাক যে কোনোবাই মাৰিবা উগ্ৰিছিল সেইটো সঁচা কথা ঔৰা নিজে বজাৰ কৰিবা নিজে খাবা এইবোৰ কথা মোক কৈ লাভ নাই হয় না হয় হ'ব তিত্তে হলি নিজে বজাৰ কৰিম নিজে খাম বজাৰক যাই সেই নিংনি মাৰা ঔষধ আনি খাই ফেলে বাগাত দি থাকিম এখেতক সঁচা কথাটোকে কৈ দিওঁ নেকি আপুনি কওক ছাৰ বৰ অসভ্য মানুহ মণ্ডল সৌৰকৰ ঘৰখন আমাৰ দুইটাকে টানিয়া জুৰিনি টকাকেইটা খালে বুজিছেনে হাম্মাৰি মজা চিষ্টেমে ভাই তোর দরে সার একজন পালি ম ঘর তো বান্ধি লো ও আপনার কাঁচা ঘর পাকা ঘর র বোম্বে টাইপর তে আপনার আর কি লাগে দেউতা তোক মই হাত জোৰ কৰি কৈছো ইয়াত থাকি যদি তই বেয়া পাইছ ভোল হৈছ তই ঘৰলৈ গুচি যা কিন্তু ইয়াত থাকি এইবোৰ কাম নকৰিবি বদনাম হয় মই আগতে মই মনে মনে থাক তই এক নম্বৰ পূৰ্বক তোক কোনোবাই ৰাস্তাত মাৰধৰ কৰা ভাবুকি দিব পাৰে সেইটো বস্তু তই লিখিত আকাৰত থানাত জমা দিব পাৰ কিন্তু জয়াৰ নাম লোৱাৰ কি দৰকাৰ আছিল এইষাৰ কথা মই কৈছোঁ ই ক'লে বোলে সেয়া জয়াই কাম চিয়'ৰ এইবোৰ কামত জয়া কোনো ফালৰ পৰা জড়িত নহয় নহ'লে কোন হ'ব পাৰে সেইটোৱেতো চিন্তাৰ বিষয় হৈছে ঐ তই একেটা দিন সাৱধানে থাকিবি ঐ খুৰা তে যাওঁ অ তই যা মই যাই আছোঁ যা আকলে আকলি যাব বৰ এফালে যাওঁতে কি হ'ল লগ লাগি অ দেৰি কৰিব নালাগে যাওঁ আহক টুপুল ঠেৰ বাটৰ কাল বাটৰ সেইখিনি মস্ত বেয়া জেগা কিহৰ বেয়া জেগা আই ভাল অ মস্ত বেয়া জেগা সিনা মাষ্টৰ ঠেৰ তাৰে হৈৰাই দিয়া চলটো বোলে কাল বাটোত বহি থাকে আৰু গাঁৱৰ কিমান বুঢ়া মৰিল তাততো হিচাপে নাই গোটেই মাখাই লগ লাগি তাতে মিটিং কৰে পাওঁ অ কিনো পাই ফল তই যা হাবিজত তাতে ভাতকেইটা খাই এ মই তাতে পৰি থাকিম থাকিব দিয়ক মই দেখোন কৈয়ে আছো ইয়াতে থাকিব পাৰিব বুলি অ নালগে নালগে খুৰা ইয়াতে থাকিব নালগে খুৰা মোৰ লগত যাব দে সেইখিনি হাত মই আগবাঢ়ি থৈ আহিম মোৰ ঘৰৰ পৰা আৰু তোক কোনে আগবাঢ়ি থব সেইখিনি হাত মই একলা একলি মাজতে আৰু যে সৰু গহে শ্মশানখন আছে হেগলা এতিয়া ভয় নাই এ ঐ খুৰা জলগে ঐ খুৰা নাযায় যা তই একলাই যাই থাক ঐ কিংকে যাব ই যাব পাৰিব মস্ত হয় ঐ মেকুৰীৰ গ'ল যাবে তাৰ আপনিওতো যাবা নরে আপনার কি হর কল যা আই মুখে মুখে উত্তান নগরবি দে ফাও জটা হলি কুবাম রাহত তলে যা আ আ মই হাউগে থমা জো জোই কাকা ও এন্দে দুই দুখন হসা হসি কে গুছি গেলাই ও নহয় ওই তা মোর ভয় লাগবা বারে ও লাগবা বারে নহয় ভয় লাগবে এ যা ভাই লাগিল ওই ও গেলি নেকি আই কালি পুৱা এতিয়া ঘৰক যাবা না আজি এসপ্তাহমান বজাৰ কৰিলো না সেইখিনি এঘক লাগি মই থাকিম তই যাবি জানতো ইতা আৰু কি আকৰ্ষণত থাকিম একে ভাই ইতা আৰু একদম মন নাই মোৰ কিয় মন নাই মনৰ পেৰে জাৰি জকৰি ফেলাই দিলো না তে বস্তিনী কমবা মানুহ বুধেদাক মাৰিব বুলি কিয় চিন্তা কৰি আছা তই সেনকে নকবা সুনিতা বাই বাটেৰে মানুহ এটাকো মাৰিলে আমাৰ বেয়া লাগে সেইখিনি আৰু অ সুনিতা অ জয়া কি আব কালি তোনা যাবা ভাবিতো আছো এই কথাটো অ সুনিতা বাই যাম দে কালি যাবা নৰ দে কালি কিয় আহে বৌ অ ৰীতাই বোলে কালি কিবা কৰব হা ৰীতাই আৰু কি কৰে সিমান ভাঙি বেটি কোৱা নাই শচীন দাইদে গাইছে বোলে কৈ নাচাবা দাউৰা দাউৰিকে গেল গোটাই অ মুঠোতে তোনাক দুয়োকে থাকিব কৈছে
ফোন করে কলা গই তো না ওই কালি পুয়াই ফুটবা লাগবো নলি দিতাই শচীন দাইদাক আনি লম্বে দিব থাকি মা এবার শচীন দাদার লগতে মাথা মারিম মই দোস্তি বজাৰ মোনা ভৰত আঙুলি একেবাৰে চেকচেকাই গ'লহি হয় নেকি আচ্ছা এইবিলাক কথা বাদ দিয়া অ' দোস্তি ঐ বজাৰ কৰি থাকোঁতে তুমি যে ধুনীয়া মহিলা এগৰাকীৰ লগত কথা পাতি আছিলা কোন হয় হে তুমি চিনি নাপাবা চাগে নহয় হে মুখখন মোৰ খুব চিনাকি চিনাকি লাগিছে বুইছা খালি ধৰিব পৰা নাই এই সেই যে সিখন গাঁৱৰ এই হৰেণ লম্বু বুলি যে এল পি স্কুলৰ টিচাৰ এজন আছে অ' সেইজনী উৰ্মিলা নেকি অঁ উৰ্মিলা তাৰমানে তোমাৰ মনত আছে কিয় নাথাকিব হে কলেজত পঢ়োতে তোমাৰ লগত কম কম লতি গতি সেইবোৰ কথা ক'বলৈ গ'লেতো এই শুনছি ঘৰৰ পৰা লৈ গৈছিল দেখোন এটা বেলেগ মোনা লৈ আহিলাক দেখোন এটা বেলেগ মোনা হে বেলেগ মোনা অঁ হ'বই নোৱাৰে বাৰু হ'ব এতিয়া মোনা টেনশ্যন ল'ব নালাগে পাচলিখিনি যে আনি দিছোঁ সেইখিনিয়ে বহুত বুলি ভাবিলোঁ নাখ তৰকাৰী গেলা আনিছি কিয় হে ৰাঙালাও আলু মৰিচা শাক মানুহ মাৰি পেলাবা একো নাই ৰবা হেৰা এই উৰ্মিলা নামৰ তোমাৰ কোনোবা বান্ধৱী আছিল নেকি হে মই কোৱা কথাখিনি অলপ দ কৰি চিন্তা কৰি চাবি সংসাৰত থকা মানুহ এনেকে বাল্লা কাল্লা জীৱন কটাব নাপে আপনিওতো সেনেকে থাকে এই ৰহত তলে যাওঁ মোৰ কথাটো বেলেগ আই মই সপ্তাহত পোন্ধৰ দিনে সাত দিনৰ মূৰে মূৰে আকবাৰ হ'লে ঘৰক লাগি যাওঁ ঘৰৰ মানুহবিলাক লগ পাওঁ তইতো আকবাৰো নাপা সেইটোহে ক'লোঁ কি হ'লা দাউৰি দাউৰি আহিছোঁ ভোটৰ ভয়তে হৈছে কি কাকা তোক নিব আহিছোঁ য আগ ঘণ্টাৰ ভিতৰতে আহ যো হ'ব যো ককে গিলি হে গম পাবি যো আমাৰ যি জয়ন্তৰ বইনাক আছে তাইৰ গোটাই মস্ত পেটৰ বি ককৰা পৰি আছে গোটাই পাথৰৰ বি বোলে বেজি নিদিলি ভাল নাপৌ যো হে ঐ ৰাতি খান কক বেজি মাৰিব যায় তই ও যাব লাগিব মানুহৰ বিপদত যাব লাগিব যো হে কাকা কৈ দিয়ক খুৰা আপুনি এটা কাম কৰিব ভোক লাগলি ভাতকেইটা খাব মই যাম আৰু আহিম আহ যো এন্ধে দ ভূতৰ কথা কৈ কৈ মোৰ মনটোত ভূত সুমি থৈ গুচি গেলাই ফল কি কৰা যায় না কালবাৰৰ পৰাই শেষ এটা আহে ইয়াতে আহিলি মৰিলোঁ কুনিয়াই এই কথা কথা নহয় হাফিজত দাখান বিচিৰিব লাগিল এই ৰহত তলে যায় বা ক'ত থলাক দাখান হাও হাও নাই ইয়াতেও নাই যা ইয়াৰ পৰা গলে কিন্তু তোমালোকক বহুত মিছ কৰিম হেগলা অনুভৱৰ কথা মই হলে আকৌ মিছ চিছ নকৰো জাৰি জকৰি উইলে ফেলছো চব বা দুদিনতে তুমি কিন্তু বহুত চেঞ্জ হৈ গলা মনে মনে থাকাই এশ টকা দিম দেই ইমান সহ হ'ব নাপে দেই সেইটোৱেতো কৈছোঁ ইমান সহ হ'ব নাপে খালি ভাগে যোগে খাব লাগে আলি ছাৰ যোৱাকালি বহুত কষ্ট কৰিবলগীয়া হল জানা থেংক ইউ ইয়াৰ পৰা গলে তুমি আকৌ কেতিয়া আহিবা ইয়ালৈ মই কবা নোৱাৰো এনে আহাৰ প্লেনিং নাই
শুনাচোন, তুমি তাৰমানে আৰু ইয়ালৈ নাহা? প্ৰতিজ্ঞা কৰি নাহো বুলি কোৱা নাই, সময় গতিকে আহিম, মাজে মধ্যে আহিম, কিন্তু আগৰ দৰে নাহো আৰু। ময়ো আৰু ইয়াত বেছিদিন নাথাকো। সেগলা আপোনাৰ নিজা কথা। ভাবিছোঁ শিৱসাগৰলৈকে যামগৈ। যি কৰে কৰক, ইয়াৰ পৰা গ'লে কিন্তু তোমালোকক বহুত মিছ কৰিম। সেগলা অনুভৱৰ কথা, মই হ'লে আকৌ মিছ চিছ নকৰোঁ। জাৰি জকৰি উইলে ফেলছোঁ চব। বা দুদিনতে তুমি কিন্তু বহুত চেঞ্জ হৈ গ'লা। চেঞ্জ হওঁ বুলি শুনাই, পৰিস্থিতি মোক চেঞ্জ হ'ব বাধ্য কৰিছে। বহুত খং উঠি আছে যেন পাইছোঁ। ওই এটা দোকান খুলবি না? খুলব লাগব। ময়ো মনিহাৰী বেপাৰখন আৰম্ভ কৰিম বুলি ভাবি আছোঁ ৰ। এটা লগ ল'ব লাগব। অপুক দেখো ল'ব পাৰে। অপুক লগত ল'ব লাগব বুলি কি কথা আছে? আবা কথাক ল'ম। মনিহাৰীৰ বস্তুখিনি যোগাৰ কৰিব পাৰিলে এয়া লাগি যাম ভাল। আপনিও যে এই বয়সত মানে কি বেপাৰ বাছি ল'লাক নহয়। কেৱাই এগলা মনিহাৰী চনিহাৰী চেংৰা চলিৰ বেপাৰ দিয়ক। এখন বেপাৰত বহুত লাভ আছে। লাভৰ কথা ভাবিয়েতো এখন বেপাৰ বাছি লৈছোঁ। 500 টকা 300 টকা লাভ। লাভটো লাভে ৰ'ব যেন গাঁৱৰ ভিতৰত আপি টিটিগিলাখানে আগৰি ধৰব। তেতিয়া কি হ'ব? আজিকালি চলি বদমাছ চলি, অ আপুনি বিৰি টানি থাকোঁতে আপোনাৰ বস্তু টানি ধুহিনি নহ কৰিব। শুনিয়াই অ মোৰ চকুৰা কৰবাই টানি ধুহিনি নহ কৰিব, মই নাম নাজনো আই ফল। সময়ত দেখা যাব দিয়ক। অ খুৰা মই আহি থাকোঁ, আপুনি গা পা ধুই লাহে লাহে আহি থাকক। যা যা যা, এ ময়ো যাই আছোঁ যা। বৰলাক চব কথা ক'ব নালাগিছিল নহয়। এই যে থানাত 300 ল'লে, সেই কথাটো বৰলাক নক'বলৈ মই আপোনাক 100 বাৰ কৈছিলোঁ। তই 100 বাৰ কোৱা নাই নহয়, এবাৰহে কৈছিলি বৰলাক ক'ব নালাগে বুলি। যিয়ে নহওক এবাৰ হ'লেও কৈছিলোঁতো। আৰু মোক পিছল খাই ওলালা। কোনে পিছল খালাগে? পিছল খালে মানে নহয় মানে মই মানে পিছলে হৈছে না বাইৰ খান কম চেলেনি পচ্ছি ৱকাতি মা ইমান বৈৰাণ দেখাই নাছিলোঁ। হয় হয় অবতৰত বৰষুণ যেন হৈছে। এই আজিকালি বতৰ চতৰ বুলি কোনো কথাই নাইকিয়া হ'ল নহয়। তাকেতোহে ওপুৱে পুৱা এটা কাম উতাইলো হে। কওকচোন। বহি ফেলে কওঁ দক। অঁ বহক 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 বহক। ৰাতি ঠাণ্ডা পাইছিল নে আপোনালোকে? এই পুৱতি নিশা ফালে অলপ ঠাণ্ডা পৰিছিল, বিচনা চাদৰখন মোৰ এগাই লৈ শুই দিলোঁ। হে মই আকৌ গমেই নাপাওঁ। কি গম পোৱা নাই হে? এই ঠাণ্ডা কিনো কোৱে হে, মই আকৌ পেনিত থাকিবই নল্লোঁ, অ বিচনা চাদৰ উৰলোঁ, ঠাণ্ডা নকমে হে নকমে। অই অৰা কাপোৰগিলাটো অ ৰ'দত দিয়াই নাই, কেম্বা কেম্বা গোন্ধ। পুৱা ৰাতিৰ পৰাই পুৱাক গেলি ঠাণ্ডাতে মোৰ আখুটো ঘুমটিয়ে নহ'ল। হয় হয় এতিয়া কথা চুপাই থাকোঁতে কি কামত আহিছিলা পাহৰিয়ে থাকিবা এতিয়া। নাপাহ আৰু ৰ'ব, মাইদিয়াৰোতো ঠাণ্ডা পাব হয়নে? অ দাদা নামান ফোনটো লগে দিয়কচোন, মাইদিয়াৰক ফোন কৰি অ অৰা কাপোৰ লৈ যাবা কওঁ, মোৰ গোটাই চিন্তা হৈছে। আই দেহি অবধে দেও ফোনটো দে। ও এগলা কথা মায়াকে ভাবে লাগে, আমাৰ মায়াকৰ খবৰেই নাই। কাৰ খবৰ নাই বুলি ক'লে? কাৰ কথা হ'ব, ও আমাৰ মাইদি আৰু মায়াকৰ কথা ক'লোঁ। মায়াকে চিন্তা কৰিব লাগছিল, ও চিন্তা তিন্তা নকৰে, মই তিৰিটো হয়নো কেনকে চিন্তা নকৰাকৈ থাকোঁ। লওক ফোনটো। হাও লগে দ এলক। ও মোক দেখোন ভাগ মাৰি দিলাহে আপুনি। কিহৰ ভাগাই? কালি যে বুটৰ দুটাৰ পৰা লোকেল মুৰ্গীৰ দাম ৰাখিছিল চাৰক, সেইটোৰ মুৰ্গী নেচা চাৰে সেইটোৰ দাম দিছে দেখোন। দিছি কমকৈ দিছি, ইয়াৰ পৰা অলপ দিছিতো। যা তা কথা কিয় কৈহে, সেই নামান মুৰ্গীটোৰ ইয়াৰ পৰা যোৱা বুলি কৰি মই বিশ্বাস কৰিম। দিয়ক দিয়ক তাৰে আধা দিয়ক, নহ'লে মই কিন্তু চাৰক কৈ দিম। মনে মনে থাকাই 100 টকা দিম দে, ইমান সখ হ'ব নাপে দেই। সেইটোৱেইতো কৈছোঁ, ইমান সখ হ'ব নাপে, খালি ভাগা যোগে খাব লাগে। আলি ছাৰ ছাৰ তই আজিকালি বৰ অন্যমনস্ক হৈ থাকো যে। উঠে হোৱা নাই ছাৰ, আল্লাৰ কচম হোৱা নাই, কিয় এনেকৈ ক'লাক ছাৰ?
আচ্ছা তই আজি মোক এই ডি ভিটামিনৰ টেবলেটটো নিদিলি যে সেইটো শেষ হৈছে ছাৰ কালি লৈ আহিব ছাৰ হেৰ তোক এশবাৰ কৈছো নে নাই যে আগতীয়াকৈ কবি কালি আপোনাক কৈছিলো ছাৰ পাহৰি গেছি আপুনি আগদিন নাখালি আকৌ নহয় দিয়ক এৰে ফাৰ্মাচীত নাপেই কালি আহোঁতে লৈ আহিব ছাৰ এইটো আৰু কি টেবলেট আই ডি ভিটামিন ডি ভিটামিন এই ডি ভিটামিন বেমাৰৰ নামে শুনা নাছিলো আই ময়ো নাজানো হ'লে গম পাব দিয়ক ছাৰক সুধিলেও গম পাব দিয়ক এনেই মাথা চাথা গৰম হৈ আছে কিয় গালি পাৰি থাক পিতা কিয়া সঁচা কথা ক'লি খং উঠে মাথা গৰম হয় আজি দুই বছৰে বন্ধুৰ কাপোৰ ধুলি চুৱা ধুলি বদনামী হলি আৰু ইতা আকৌতে চব চেছ জয়াই ইয়াত যে ইনভল্ভ নহয় সেই কথাটো থানালৈ জনাবলৈ আহোঁতে লোকেল মুৰ্গীৰ দাম কিয় ৰাখিব লাগে হে কি ফালতু কথা কয় হে কিবা খং উঠিব লকাপত ভৰাই দিম হেৰি অফিচাৰ থানালৈ অহা প্ৰত্যেকজন মানুহ চোৰ ডকাইত নহয় ভাইজান কি খবৰ মাষ্টৰ ভাইজান অলপ বাজাৰ কৰিলোঁ ইমান বজাৰ দোকানৰ বজাৰ দিয়ক আপুনি দেখোন মোৰ দোকানক যোৱাই নাই দিয়ক নাই নাই মই একদম সময় পোৱা নাই বুজিছেনে সময় পালেও আপুনি নাযায় দিয়ক ইছ ৰাম সময় পালে কিয় নাহিম বাৰু কওকচোন নাহে দিয়ক আমি গৰীব মানুহ কি কথাবোৰ যে কয় আপুনি সঁচা কথা ক'লোঁ আপুনি পুৰণা কথাগিলাখন পাহৰি গৈছে দিয়ক সেইগিলাখন কথা মনত থাকিলে মোৰ তাকে আহিলা হৈ কোনবোৰ কথা আপনি যে প্রথম দিনা আহতে মোক লগ পাইছিল স্কুলের নাম যে ভুল হয়ে আছি আমি যে পৌরাই পা মানুষ নিচনা থিতাতে ঘুরি আছিল রাতে আপনি মোর ঘরতে আছিল তাতেন লিলি খিলি দয়ে আছিল রাতে জরা চাই মই বল্লি মাছ আনছিল আমরা এদি রান্ধা বল্লি মাছর আঞ্জা খাইছিল আপনি আছে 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 সব কথা মোর মনত আছে মই একো কথা পাহৰা নাই অলি মোর দোকানক লগে আইব পুরোনা কথা পাহেরবা নাপে দিয়ক আহো যাক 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 আহিম যাও রবা আসুনটা বাই এনাই মাথা সাথে গরম হয়ে আছে কে গালি পাড়ি থাক পিতা কিয়া সঁচা কথা কলি খং উঠে মাথা গরম হয়ে আজি দুই বছরে বন্ধুর কাপড় ধুলি চুয়া ধুলি বদনামী হলি আর ইটা আকে উওয়াতে সব শেষ ধেই যি হল হৈ গেল ইতা আর মই কৰিব লগা কি আছে তোর কৰিব লগা আকো নাই রিতাক মাতছো যি কৰিব লগা আছে তাই কৰিব রিতাই রিতাই কি কৰিব রিতাই মানে তান তোর আগে কৰিব যি কৰে বুধেদার লগত তোর বিয়া চিন্তা কৰিব তেখেতে বিয়া কৰলিও মই আর বিয়া নহ সব শেষ তেতা হলি সচিন নেতাৰ লগত কথা পাতি কি কৰে কৰক ফোন কৰো ৰ লাভ নাই হা রিতা মুইমাক থাক গেছি আহি কৰিব যি কৰিব লাগে ও রিতা ও কেই নাই বা তুমি হা ও হয় নেকি কি ফালতু কথা কবলৈ আহিছে আপুনি ফালতু কথা কোৱা নাই সঁচা কথা কৈছো মোৰ হাতত এতিয়াও অডিঅ' ভিডিঅ' এভিডেন্স আছে কি এভিডেন্স আছে মোৰ বন্ধু বুধেশ্বৰ শোকা ধৰা ৰাস্তাত কোনোবাই মাৰধৰ কৰিম বুলি ভাবুকি দিলে তাকে লৈ থানাত এখন এজাহাৰ দিবলৈ আহিল ভুলবশতঃ মানে সন্দেহবশতঃ জয়া নামৰ ছোৱালী এজনীৰ নাম কোৱা গ'ল এই ভুলটো দূৰ হোৱাৰ পিছত জয়াই ইয়াত যে ইনভল্ভ নহয় সেই কথাটো থানালৈ জনাবলৈ আহোঁতে লোকেল মুৰ্গীৰ দাম কিয় ৰাখিব লাগে হে কি ফালতু কথা কয় হে কিবা খং উঠিব লকাপত ভৰাই দিম হেৰি অফিচাৰ থানালৈ অহা প্ৰত্যেকজন মানুহ চোৰ ডকাইত নহয় কথা কওঁতে ভাবি চিন্তি ক'ব ৰুদ্ৰ বোলে গেল হে সেয়া হাজ চলিয়ে থাকিব এই এটা কাম কৰিম হে অফিচ কিবা কৰে দীপ্ৰা দীপ্ৰা তোমাৰ তাতে ভাতসাজ খাম আৰু মাহৰ শাকত পইচাটো দিম খাব পাৰিব খাব পাৰিব বঢ়িয়া খানা ভাবি যে বঢ়িয়া বনাব অঁ ময়ো তাতে খাওঁ পিছে আগ মাহৰ এডভান্স দিব লাগিব আপুনি কেইটা পাতকৈ মাতে বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া উইল সোপ অব সমঝোতা নেহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা খাটে হি কর্ন বাউলি নেসলে মাইলো গ্রো উইথ স্পোর্টস আর জুনিয়র হরলিক্স